নমস্কাৰ ৰাইজ, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি ভিডিঅ'ত এটা সৰু বিষয়ে এটা আলোচনা কৰিম। তেন্তে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাইজ, কি হৈছে কথাটো, আগৰ দিনত আমি দেখা পাইছিলোঁ, মানে কি আগৰ দিন বুলি মই বৰ আগৰ মানুহ নহয় আৰু 2000 চনৰ পাছৰখিনি কৈছোঁ। মানে কি আগৰ দিনৰ মানুহখিনি, মানে আমাৰ যি মাজু ককা বা সৰু ককা ডাঙৰ ককা, আমি সেই বয়সস্থ মানুহখিনি আমি দেখা পাইছিলোঁ। মতা মানুহ হিচাপে যিকোনো নিচা এটা লাগে দেই, যেনে মই কেপি নহ'লে চলিব নাপাওঁ, সেনেকুৱাকৈ আগৰ দিনৰ মানুহখিনিয়ে নিচা বুলিলে ভাং আৰু বিৰি বেছিকৈ খাইছিল। মদটো প্ৰায় কমেই আছিল দেই, মদটো প্ৰায় কমেই আছিল, কিন্তু ভাংখিনি খাইছিল। কিন্তু ভাং খাই পেলাই কিন্তু আজিকালি উঠি অহা নৱপ্ৰজন্মৰ যিবিলাক যুৱকে ভাং খায়, কিন্তু ইহঁতৰ দৰে ফিতাহী মাৰি ফুৰা নাছিল যে আমি বাবা খাইছোঁ, বাবাৰ ভক্ত। মই উঠি অহা নৱপ্ৰজন্মৰ এইখিনি ক'ব বিচাৰোঁ, তহঁতে যে বাবা খাইছে বাবাৰ ভক্ত বুলি কোৱা, তহঁতে ভক্ত মানে ভকতে যিটো সাজ পোছাক পৰিধান কৰে, তহঁতে ধুতিখন পিন্ধিব জানানে? যিটো ভকতৰ মেইন পোছাক পৰিধানটো হ'ল ধুতি আৰু কুৰ্তা। আনকি ধুতিখন পিন্ধিব নাজানা ভাঙুৰি এটাও কয় বাবাৰ ভক্ত। বাবাৰ কিমানটা গুণ আছে সেইটো জানক বা নাজানক ডাঙৰ কথা নহয়। বাবাৰ কেইটা নাম আছে শিৱ বাবাৰ, সেইটো জানক বা নাজানক ডাঙৰ কথা নহয়। কিন্তু ভাংখিনি খাই পেলাই নিজকে কম ডাঙৰ গোটেই ভক্ত, বাবাৰ ভক্ত বুলি চিঞৰি ফুৰে। যেতিয়া ভাঙৰ নিচা মাথাত পৰিব, তেতিয়াহ'লে কেলা কোন আপীৰ ডাঙৰ কোন তিৰিৰ সৰু সেইগিলাখান চাই ফুৰিব। ভাঙৰ নিচা লাগলি আৰু কয় বাবাৰ ভক্ত। কেলা কাম নাই আৰু বাবাৰ ভক্ত। যেতিয়া ভাং খাই কলজা শুকি যাব, যে কেঞ্চাৰত পৰিণত হ'ব, তেতিয়া বাবাই সহায় কৰিব? বাবাই সহায় নকৰে, মায়েৰীৰ বাইপেৰে মাথা গৰম হৈ যাব। এই যে বাবাৰ ভক্ত, কিবাৰ ভক্ত, বাবাৰ প্ৰসাদ হিচাপে অলপ খোৱা, এনেই আৰু মানে কি ভাংটো খাইছোঁ বাবাৰ ভক্ত হৈছে। বাবাৰ দৰে কাম কৰচোন, ডিঙিটো সাপ লৈ ঘূৰি ফুৰ, এডাল সাপ দেখা পালি গেলে হাত জাপ দিবি বা কোবাই ৰুবে মাৰবি, তাকো নিদি, তাতে গেলা বাবাৰ ভক্ত। কাম নাই চালা, ভাংখিনি খালে বাবাৰ ভক্ত হৈ যায়। আগৰ দিনে মানুহে ভাং খাৱাই নাছিল। আগৰ দিনে মানুহে দেখোন কিবা পানীত ভৰাই পেলাই ডাঙৰ মালত ঘূৰাই সেইবিলাকো খাইছিল। তেহেঁতৰ মুখত আমি শুনা নাছিলোঁ বাবাৰ ভক্ত কিবাৰ ভক্ত। আজিকালি ভাংখিনি খালেও কেলা বাবাৰ ভক্ত। কাম নাই চালা, ফাৰ্ষ্ট নিকাল লাউৰে।